সকলোকে নমস্কাৰ আজিৰ লাঞ্চটো বাহিৰতে কৰিলোঁ সো লাঞ্চটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভিডিঅ' ৰাখি থৈছিলোঁ ভাতৰ লগত আছিলে তিয়হ চাটনি পিয়াজ আৰু চিকেন অৰ্ডাৰ কৰিছিলোঁ চিকেনৰ কিবা বহুত ধৰণৰ আইটেম আছিলে তাৰে ভিতৰত আমি কোচা বুলি এটা খাই পোৱা নাছিলোঁ আগতে তেনেকুৱা এটা অৰ্ডাৰ কৰিলোঁ ইমান বেয়া নাছিলে ঠিক ঠাকে আছিলে খাবলৈ খাই ভালে লাগিলে কোনে কোনে বাৰু এনেদৰে বাহিৰত খাই ভাল পায় আৰু কোনে কোনে ঘৰতে খোৱাটো ভাল পায় কমেণ্ট কৰিব আৰু মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় এটা লাইক কৰিব কমেণ্ট কৰিব আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ মৰমৰ আশীৰ্বাদ পাম বুলি আশা থাকিল ধন্যবাদ